হেল্ল' কৃষক বন্ধুসকল আহক আজি আপোনালোকৰ লগত আগতীয়াকৈ মূলা খেতিনো কেনেকৈ কৰা হয় তাৰ বিষয়ে চাওঁ জানো আহক আৰু এই আমিতো ভোট জলকীয়াৰ বিষয়ে কৈ থাকোঁ এইবোৰ কচু আমাৰ বাৰিৎত কি কি আছে দেখাইছোঁ এইবোৰ জলকীয়া বাৰী হা তাৰপৰা কচু বাৰী দেখিছেনে এইবোৰ ছিঙি আছে এইখিনি আমাৰ ডংগদি ডাংবাদী শেহতীয়া দেই ডাংবাদী অৱশ্যে শেহতীয়া বাৰিষা দিনত যিকোনো বস্তু যদি আপোনালোকে ৰুৱে নহয় এনেকুৱাকৈ পাতিবোৰ পাতিবোৰ ওখ ওখ কৰি ল'ব ওখ ওখ কৰি ৰুলে আপোনালোকৰ ভেঁকুৰ বেমাৰটো নালাগিব এইয়া দেখিছে নহয় আমাৰ মূলা আগতীয়াকৈ খেতি কৰিছোঁ শেষলৈকে দেখাম দেই আপোনালোকক মই আজি কিন্তু আপোনালোকৰ সৰু সৰুখিনিয়ে দেখাইছোঁ তাৰ পিছত মানে আপোনালোকক গোটেইখিনি দেখাই দিম এইবোৰ মূলা দীঘল দীঘল পাতি আৰু ইফালে সৰুৱে দেখাইগৈ ইমানেই দীঘল এই অতা এইটো এইবোৰ হ'ল মূলা পাতি মূলা আপোনালোকে আগতীয়াকৈ খেতি কৰোঁ বুলি ক'লে এনেকৈ কৰিব লাগিব এইবোৰ মানে ওপৰফালে এনেকুৱা ব্যৱস্থা দিব লাগিব নহ'লে এইবোৰ গেলি খতম হৈ যাওঁ গুৰিত মানে এনেকুৱাত বেয়াকৈ ভেঁকুৰ লাগিব ভেঁকুৰ আপোনালোকে নিয়ন্ত্ৰণ কৰিবই নোৱাৰিব গতিকে বজাৰলৈ যায় আমাৰ অসমীয়া মানুহবোৰে নাজানে যে খেতি কেনেকৈ কৰে বাহিৰৰ মানে বিহাৰী কিবা মানে হেৰিবোৰে খেতি কৰি আগতীয়াকৈ খেতি কৰি একদম মানে ভাল ভাল দামটো সিহঁতে লৈ লয় আমাৰ সাধাৰণ ৰাইজে গাঁৱলীয়া ৰাইজে নাজানে গতিকে আপোনালোকে দেখাইছোঁ আগতীয়াকৈ কৰোঁ বোলে এনেধৰণে কৰিব লাগিব আৰু যিকোনো বাৰিষা দিনত এতিয়া দেখিছে নাই এইটো মূলা খেতিটো ভেটিটো উঠি আছে এইটো এইফালে ইয়াত মানে এইটো নলা এইটো মানে এইফালে দানী ওলাই যাব পোৱাকৈ এনেধৰণে থ'ব লাগিব তাত পানী মানে সিহঁতক এতিয়া ইমান প্ৰয়োজন নাই যদিও পানী দিয়া হয় তথাপিও খুব কম পৰিমাণে দিয়া হয় তাৰমানে তাৰপৰা এই ডাংবাদিবোৰো এইকেইটা ছাগলীয়ে খালে ডাংবাদিবোৰ পাতি উঠাব লাগিব আজিকালি ভেটি বাৰিষা দিনত ভেটি উঠাইহে পাতি বনাব লাগিব এতিয়া চেং দিবলৈ হৈ গ'ল গতিকে ৰাইজসকলক সেইটোৱে কৈছোঁ যে আমাৰ গাঁৱলীয়া মানুহে খেতি কৰিবলৈ আগতীয়া কৰি উলিয়াব লাগিব নহ'লে আগত নহ'লেও একেবাৰে শেষত এই ডাংবাটিটো এতিয়া শেষ পৰ্যায় পাবগৈ ধৰক দাংবাদী কিন্তু মূলাটো একেবাৰে আগত হ'ব গতিকে মূলা খেতি কৰিবলৈ হ'লে আপোনালোকে এই ধৰণৰ ব্যৱস্থা কৰিব লাগিব আৰু দাংবাদী খেতি কৰিবলৈ হ'লে এনেকুৱা কৰিব লাগিব ইতিহেতু বাৰিষা বতৰ যিকি নহওক ৰাইজসকল ফুলমূলকৈ আপোনালোকক আমাৰ গাঁৱলীয়া ৰাইজক আগতীয়াকৈ খেতি কৰিবলৈ মূলা খেতিৰ বিষয়ে দেখাইছোঁ আজি জুন মাহৰ ত্ৰিছ তাৰিখ জুন মাহৰ ত্ৰিছ তাৰিখত তেনেকুৱা এটা হৈ আছে শালি খেতিৰ দিন শালি খেতিত লাগিছে চাগে আপোনালোকেও আমিতো লাগি আছোঁ গতিকে এতিয়া যদি আপোনালোকে কৰে এনেধৰণৰ কৰিব লাগিব দেই বন্ধুসকল আমাৰ ভোট জলকীয়া বাৰীখন চাওক এতিয়াও এনেকুৱাকৈ আছে আৰু এতিয়াৰ পৰা এই দিয়া হ'ব বাৰীখন ও ওপৰলৈ আহিলে একেবাৰে গুটিবোৰ অকণমান সৰু সৰু হৈছেগৈ যিহেতু আমি ঘনকৈ ৰুলোঁ তলত ইমান ডবল লাগিলে মানে সেইখিনিয়ে ক'বলৈ গ'লে আমাৰ হৈ গ'ল এতিয়া আকৌ এইডোখৰ মানে খেতি উঠি বেলেগ বস্তু ৰোৱা হ'ব এইখিনি উঠাই দিয়া হ'ব এতিয়া আগলৈকে আমি নাচাওঁ আৰু তলৰখিনি যিখিনি পালোঁ পালোঁ আৰু গোটেই বছৰটো আমি ধৰি নাথাকোঁ গছখিনি এতিয়া আমাৰ বিষয়ে আপোনালোকক জনালোঁ এতিয়া নতুন খেতিৰ বিষয়ে ক'লোঁ আপোনালোকে কৰিব ইচ্ছা হ'লে খেতিয়কসকলে এতিয়াও মানে আগতীয়া হৈ আছে আপোনালোকে আনি কৰক বজাৰলৈ যাওক গুটি আনক হঠ আনক মূলা খেতি লাই খেতি এনেধৰণে যদি লাই খেতি কৰে আপোনালোকে ছাকচেছ হ'ব পলিথিন পাই বৰ বেছি দাম নলয় এইবোৰতে লৈ ল'ব এতিয়া আৰু মানে সেই এপাতি মূলাতে মানে এই হাজিৰা চাজিৰা ওলায়ো পলিথিনৰ খৰচা ওলায়ো মানে চব ওলাই যাব চিন্তা নকৰিব এইখিনি আমাৰ সৰু সৰু গছখিনি আছিলে যিখিনি পুলি বেয়া আছিলে বুলি কৈছিল যে বহুত কষ্ট কৰি পুলি বনাল গছ বনালোঁ এইখিনি এইখিনি দেখিছে নহয় এতিয়া লাগি আছে গুটি অৱশ্যে হেৰেঙা বেমাৰী গছৰ গুটি হ'বই আৰু মানুহো মানে বেমাৰী সৰুতে বেমাৰ হ'লে ডাঙৰ হ'লেতো সুস্থ পুষ্ট নহয় তেনেকুৱা কথা যি কি নহওক বেমাৰ পাওঁ বচালোঁ যেতিয়া ছাকচেছ বুলি ভাল লাগিলে ব বচাব নোৱাৰিম বুলি ভাবিছিলোঁ কিন্তু বচাই দিলোঁ এতিয়া এই গুটি লাগি আছে এইকেইটা হ'ব আজিলৈ আহোঁ আশা কৰোঁ আপোনালোকে মূলা খেতি কৰিব আগতীয়াকৈ লাই খেতি কৰিব ৰাইজেও খাবলৈ পাব অসমীয়া ৰাইজে লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব ছাবস্ক্ৰাইব কৰি দিবচোন বন্ধুসকল খেতি কিছুমান আমাৰ নতুন প্ৰজন্মক খেতি কেনেকৈ কৰিব লাগে আগতীয়াকৈ কেনেকৈ ধৰণে কৰিব লাগে মই জনাখিনি বিষয়ে আপোনালোকে জানেই বহুতে তথাপিতো মই নজনা নতুন ল'ৰাবোৰক শিকাইছোঁ গতিকে ছাবস্ক্ৰাইব কৰি দিব লাইক কৰি দিব লাইক ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰিলে মই উৎসাহ আৰু প্ৰেৰণা পাওঁ তাৰমানে খেতি কৰিবলৈ এতিয়া বহুত জুলুকৈ ছিঙি আছোঁ আৰু ছিঙি আছোঁ বহুত পকী আছে মানে ডেইলি ছিঙিবই লাগে আমাৰ তিনিবিঘা ভোট জলকীয়া বাৰীত চিঙুবিলাকে এতিয়া এই আলু বেপাৰীজনে খুন্দি খুজিছে দেই আলু বোলে মই বিক্ৰী কৰি দিম নহয় বোলে আপোনালোকে লৈ আনিবচোন বুলি কৈছে এইটো কৰিলোঁ শিমলু আলু শিমলু কান্দা বহুত হ'ব ছাঁৰ কাৰণে দিয়া আছিলে কুইণ্টেল হিচাপে গাড়ী তৰাক হিচাপত ওলাই যাব চাওকচোন হ'ব যি কি নহওক আজিলৈ আহোঁ ধন্যবাদ বন্ধুসকল জয় আই অসম